Hello friends, apnalok ase ase bdb bhaskar. Aaj main alochona korim moha pokotiya kichuman video songor upor. To hok beshi deri nokore main video tu arambho koru. Kishan, can't stop baby. Bingo tedhe medhe. Haha, ee hol bingo tedhe medhe er jadu. Eat ako repeat. Tebar ko ulo ase bingo tedhe medhe. Tar pichu ulo abo lays. Tar pichu ulo abo uncle chips. Tar photo je ki yapte mane ulo abo aro. Agote kisu hak pasole na moto yate mokle me koisel. Kintu etia aro notun kisu tre me ase. DSLR camera, CCTV camera. Aro je koto ki dhoroner yate video banabo ekon ahomot. To friends, aho kamer video tu apole loi jao. O bingo tedhe medhe. O bingo tedhe medhe. O bingo tere mere, tere mere kini dilu tumi phali lola, tare logot jolo ki ar jola khani lola. Eitu ko ki orbut kotha bingo tere mere jola eno thake tar pichu tako jola khani lowar proyojon kisil sole je mane jolo ke lor lagi bahut phal pai jan paisu muruk muruk koi suba gotho dila tokhonate tere mere ke kori dila Iman pur jala tumi kene koi khala. Bingo tere mere khane lola. Tar chotto murut murut ko sobale khale. Kintu time chotto aur kiyo mosto hai tere nokolai tumi. Let me know koi tar chotto poko tu tar jala pura korile ne pora nai. Hai bilo koi gitto diwa. Agi shil dumalo kai. Nai bilo ko dibo nai tamara arpi chotto liya মানে কি সে কি নবনা আৰু তাক শুনো মই এইটো ভিডিও অকমান চাই লও ও সিসিটিভি ক্যামেরা তোমার নু চেহেরা দেখিলু মেত্রী পরীক্ষা সিসিটিভি ক্যামেরা তোমার নু চেহেরা দেখিলু মেত্রী পরীক্ষা মেট্রিক পরীক্ষা চলাকালে সিসিটিভি ক্যামেরা লগাই যাতে ছাত্র ছাত্রী সকলে তাত নকল করে না নকরে সেইবিলাক চাবলে কিন্তু তই আকৌ কি মোক কলে ছোৱালীজনী মেট্রিক পরীক্ষা দিবলৈ গৈছে সৰু ছোৱালী এজনী আৰু তই ছোৱালীজনী চেহেৰে চাই বহি আছ মাত্ৰ মতলব কি ভিডিঅটো অকণমান আগবাঢ়ি লৈ লৈ আমি গম পাম ইমান ধুনীয়া তুমি নাম সুমি নহ জুমি আকি থলু মুৰে লহিয়া তুমি কাৰে বুকুৰ ধন ও হবা মৰম জান পলে জতে লগে পালে পাতিম কেমৰ খান ফটো চাই চাই ই মানে ৰবই নহলে উঠি এই মানে মেট্ৰিক পৰীক্ষা হলৰ মানে খিৰিকিৰে জুমি জুমি চালে আৰু লগতে তাৰ কল্পনা আহি গ'ল যে যদি তাই কলেজত যায় তাৰপিছত কলেজত ই মানে লিলিমা আৰম্ভ কৰিব ছোৱালীজনৰ লগত আৰু ইয়াৰ কি আছিলে মতলব কি মই বুজা নাই ছোৱালীজনী পৰীক্ষা দিবলৈ হৈছে ভালকৈ পৰীক্ষাটো দিব দেই তাই কেনেকৈ জুমি জুমি চাই তই কিয় অশান্তি দিছ মাক দেউতাকৰ সপোন আছে ছোৱালীজনী পৰীক্ষাত পাছ কৰিব তাৰপিছত ভাল কলেজ এখনত এডমিশ্যন ল'ব পঢ়ি শুনিলে ডাঙৰ মানুহ হ'ব কিন্তু ইয়াৰ আকৌ সপোন কি মেট্ৰিক পৰীক্ষা পাছ কৰিব তাৰপিছত ছোৱালীজনী কলেজত যাব আৰু ই কলেজত লগে লগ তাই লিলিমাই আৰম্ভ কৰি দিব মানে এয়াই ইয়াৰ চিন্তাধাৰা এনেকৈ হ'লে কি হ'ব বপাই অকল ছোৱালীজনী শান্তিত অলপ জীয়াই থাকিবলৈ দেই তুমি মই মিলিলে নিজানো তকলে হেপাহে দুটি দেহা এটি কৰিব মৰমৰ সাগৰ যেন সুনামি হ'ব অৱশেষত ছোৱালীজনীৰ প্ৰতি কি আৰু মৰম ভাল পাওঁ আমি বুজিলো ছোৱালীজনীক তোৰ অকল লগ কৰাৰ মন তাৰপিছত তাৰ দুটি দেহা এটা কৰাৰ মন আৰে এই কি কৈছ তই কি কৈছ সৰু ছোৱালী এজনীক তই এনেকৈ যে ক'ব পাৰিছ মই আছো হৈ গৈছোঁ ছোৱালীজনী মেট্ৰিক দিছে তাৰপিছত তাই কলেজত যাব আৰু কলেজত যোৱাৰ লগে লগে তাই দুটি দেহা এটা কৰি পেলাবি কি এইবিলাক কি আচলতে যদি তুমি ছাত্ৰ হোৱা তেনেহ'লে ভাল কৰা ডাঙৰ মানুহ হ'বা আৰু তুমি শিক্ষক হোৱা তেনেহ'লে ছাত্ৰ ছাত্ৰীৰ ভালকে পঢ়াই শুনে আগবঢ়াই নিয়াত সহায় কৰা তুমি এনেকৈ দুটা দেহা এটা কৰাৰ মন এইবিলাক আচলতে ভাল লগা নাই চিচিটিভি কেমেৰা তোমাৰ নো চেহেৰা দেখিলো মেট্ৰিক ছোৱালীকেইজনীয়ে মনত কি চিন্তা কৰিছে তেওঁলোকে দেখে বুজিব পাৰি তেওঁলোকে চিন্তা কৰিছে আৰু কি গীত ওলাইছে কি গীত ওলাইছে আমাক মানে অদ্ভুত কথা আৰু তো ফ্ৰেণ্ডছ আজিলৈ এইখিনি ভিডিঅ'টো আজিলৈ আমি এইখিনিতে এৰিলোঁ পৰৱৰ্তী সময়ত আমি আকৌ নেক্সট ভিডিঅ' এটালৈ আহি আছোঁ তো ফ্ৰেণ্ডছ যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ